যা কৰাৰ ঠাকুৰ মমিটা মেহেৰ হত্যাণ্ডৰ যি মুখ্য আছামী ৰ গোবিন্দু তাৰ ৰাজ্যৰ গৃহমন্ত্ৰী দিব্য শংকৰ মিশ্ৰহ প্ৰকাশ পাওঁ তাৰ কেতি ক' জাগ ইস্তীফা দাবী হ'ল কেজিক

আর এটা সিবিআই যাঞ্চ কলে ঠিক হওয়া বলি কবিতা লেখিছে। কবিতা শুনে দেছে আর এই কবিতাকে লোক শুনি শুণিকি ভাল সমর্থন মিলবে বল আশা আর কবিতার না হল কলি যুগে গোবিন্দ দ্বাপর যুগর গোবিন্দু কম নুহ গোবিন্দ সাহু দিব্য শঙ্কর ছায়া তলে রহি কেতে ভাউ। দেখি দেখি করে চুপ রুলে গোবিন্দবাবুঙ্ কার্য। মমিটা মেহেৰ মৃত্যু হ'লপৰা লোকে হৈলে অধৈৰ্য পুলিচ বাবু হাতৰে ধৰিণ কৰোঁ কাৰ নামা মমিটা মাৰি একলি যুগৰে টপিলা তীমা গোবিন্দগত দেখিলা কিপৰি লোকে উৎসাহিত হৈশা চৰকাৰ যাচি যাচি অৰ্থ দিয়ে যা বি কৰ ঠাকুৰ এমি আউ নহেউ চিবি আই যাঞ্চ কৰিবলৈ গুমৰ খোলিব আ গুমৰ খোলিব আ আপোনাৰ শুনোতে যে নিলাম্বৰ বেহেৰা ৰচি তবিতাটা শুণ সেই কেতিয়ে সুন্দৰ কবিতাটে লিখিচ্ন আৰু সিধাচ প্ৰাৰ্থনা কৰি কলা ঠাকুৰ যে জিছ ফৰ মমিটা বুলি টিটলাগড়ুৰু অংকুৰ অগ্ৰৱাল আৰ্গছ নিউজ